ফলে বহমপুর নবম অসম আৰক্ষী বাহিনীৰ মুখ্য কাৰ্যালয়ত কৰোনা তংক বাহিনীৰ হিৰেণ গগৈ নামৰ জোৱানজনৰ শৰীৰত ধৰা পৰিছে কোভিড পজিটিভ জ্বৰ কাহত ভুগি থকা লোকজনক সোৱাব টেষ্ট কৰাত ধৰা পৰিছে কোভিড 19 বাহিনীৰ মুখ্য কাৰ্যালয়ত বেণ্ড বিভাগৰ তেওঁ জোৱান বৰ্তমান জোৱানজন কোভিড হস্পিটেলত ভৰ্তি হৈ আছে বহমপুৰৰ পৰা আমি জনাও যে নবম অসম আৰক্ষী বাহিনীৰ মুখ্য কাৰ্যালয়ত কৰোনা তংক বিৰাজ কৰিছে হিৰেণ গগৈ নামৰ জোৱানজনৰ শৰীৰত ধৰা পৰা পিছতে ইতিমধ্যে ধৰা আতংকময় পৰিৱেশে বিৰাজ কৰিছে তেওঁ জ্বৰ কাহত ভুগি আছিল আৰু তাৰ পিছতে সোৱাব টেষ্ট কৰাৰ পিছতেই তেওঁৰ শৰীৰত ধৰা পৰিছে কোভিড 19 বাহিনীৰ মুখ্য কাৰ্যালয়ত বেণ্ড বিভাগৰ তেওঁ জোৱান বৰ্তমান জোৱানজন নগাঁও কোভিড হস্পিটেলত চিকিৎসাধীন